তোমাৰ নামটো কোৱা নমস্কাৰ মোৰ নাম বি হিম্বৰ্ণা চৌধুৰী হিম্বৰ্ণা আমাক মেলাত কি শুনাব এটা সাধু নাম সাধু কবা বাহ খুব সুন্দৰ হিম্বৰ্ণা সাধু কব আমি সকলোৱে শুনিম দেই কোৱা এখন হাবিত এজনী হৰিণী আছিল তাইৰ নাম আছিল ফুটুকী তাই হাবিত কুমলীয়া ঘাঁহ খাই আছিল তেতিয়া তাই পানী পিয়াহ লাগিল তেতিয়া তাই পানী খাবলৈ গ'লে নিজৰাত তাই পানী খাবলৈ গ'লে তেতিয়া তাই পানী খাই পেলাই তাই পানীত নিজৰ ছবিটো দেখিলে তেতিয়া তাই ছবিটো চাই চাই ক'বলৈ ধৰিলে বা মোৰ শিংটোতো কি ধুনীয়া ইমান ধুনীয়া শিং কাৰোৱেই নাই তেতিয়া তাই চকু পৰিল তাইৰ ভৰি দুখনত তাই ভৰি দুখন চাই চাই ক'বলৈ ধৰিলে চি চি মোৰ ভৰি দুখন কেনেকুৱা এই দুখন মোৰেই ভৰি নে কেনেকুৱা লেংলেঙীয়া আপচু তেতিয়া তাই দেখিলে তাইৰ ফালে এটা নাহৰ ফুটুকী বাঘ আহিছে তেতিয়া তাই সেই ঠাইৰ পৰা লগে লগে দৌৰ মাৰিল তেতিয়া তাই দৌৰ মাৰি তাইৰ ভৰি দুখনে কম সময়তে তাইক বহুত দূৰলৈ লৈ গ'ল তাৰপিছত তাই এখন হাবি পালে তেতিয়া হাবিত বিভিন্ন ধৰণৰ গছ আছিল তাই গছ এডালত ঔলতা এডালত তাই শিং দুযোৰ পেচ খাই ধৰিল তেতিয়া তাই শিং দুযোৰ যিমানেই খুলিব চাই সিমানেই শিং দুযোৰ পেচ খাই ধৰে বাঘটো ওচৰ পাও পাও হৈছে তেতিয়া তাই কান্দি কান্দি ক'বলৈ ধৰিলে যাকে মই এইমাত্ৰ ধুনীয়া বুলি কৈছিলোঁ সিয়ে মোক বিপদত পেলালে আৰু যাকে মই আপচু বুলি কৈছিলোঁ সিয়ে মোক বিপদৰ পৰা ইমান সময় বচাই ৰাখিছিল ধন্যবাদ খুব সুন্দৰ আমি হিম্বৰ্ণাৰ কাৰণে কি কৰিম এতিয়া ডাঙৰকৈ হাত চাপৰি বজাই দিম